সমুখত 24ৰ ৰণাঙ্গন আৰু এই ৰণাঙ্গনৰ বাবে এতিয়া জপিয়াই পৰিছে ৰণত প্ৰতিটো ৰাজনৈতিক দল প্ৰতিগৰাকী প্ৰাৰ্থী অসমৰ 14টা সমষ্টি আৰু এই 14টা সমষ্টিৰ আকৰ্ষণীয় যুঁজ এই মুহূৰ্তত জমি উঠিছে যথেষ্ট আকৰ্ষণীয় হৈ উঠিছে 14টা সমষ্টিৰ প্ৰতিটো সমষ্টিৰে বিশেষ বিশেষ আকৰ্ষণ আছে প্ৰিয় দৰ্শক আজি এটা আমি বিশেষ সমষ্টিৰ কথা পাতিম আৰু এই সমষ্টিটো হৈছে বৰপেটা লোকসভা সমষ্টি বৰপেটা সংসদীয় সমষ্টিত ধুমুহা বলিছে বৰপেটা সংসদীয় সমষ্টিত কাৰ কাৰ মাজত হ'ব প্ৰতিদ্বন্দ্বিতা বৰপেটা সংসদীয় সমষ্টিত বিস্ফোৰণ ঘটাইছে এগৰাকী প্ৰাৰ্থীয়ে আৰু সেইগৰাকী প্ৰাৰ্থীৰ সৈতে আজি আমাৰ এই বিশেষ অনুষ্ঠান ৰাজনীতিৰ আলেখ লেখ নিৰ্বাচনৰ আলেখ লেখ লৈ মই আছোঁ বৰপেটাৰ এগৰাকী প্ৰাৰ্থী দুলু আহমেদ ডাঙৰীয়াৰ সৈতে দুলু আহমেদ ডাঙৰীয়া স্বাগতম অনুষ্ঠানলৈ অসম জাতীয় পৰিষদৰ প্ৰাথমিক সদস্য পদৰ পৰাও পদত্যাগ কৰিছে দুলু আহমেদে ডাঙৰীয়া এই প্ৰশ্নটোৰে আৰম্ভ কৰোঁ অনুষ্ঠান ইমান ডাঙৰ সিদ্ধান্ত এটা এক প্ৰকাৰ আপুনি এটা ইংগিত দিছিলে আৰু অৱশেষত আপুনি আনুষ্ঠানিকভাৱে আজি দল ত্যাগ কৰিলে খুব অসন্তুষ্টি আছে তাৰে ইয়াৰ প্ৰতিফলন চাওক মানে যিকোনো ৰাজনৈতিক নেতা যিকোনো দলৰে নহওক কিয় যেতিয়া দল ত্যাগ কৰা যায় মানে বহু ধৰণৰ মানে স্বেচ্ছাই কোনো দল ত্যাগ নকৰে নিশ্চয় মানে কোনোবাই যদি ভাবে যে সুবিধাবাদৰ কাৰণে দল ত্যাগ কৰিছে কিবা কৰিছে সুবিধাবাদটো পিছত আহে তাৰ মাজতো একাংশ ৰাজনীতিক আপুনি সুবিধাবাদীৰ কাৰণে দল সলাই ক'ব লাগিব কিন্তু মোক আপুনি মানে সেইটো লাইনত অন্তঃকৰণেৰে দলটোৰ সৈতে আছিল আপুনি দিছে আৰু কংগ্ৰেছ দলৰ লগত মোৰ বেয়া নাছিল এগৰাকী নেতাৰ লগত বেয়া কিন্তু মইতো ওলাইলো তাৰ পৰা এই নেতাগৰাকী ৰকিবুল হোছেন নাম নকলে আপোনালোকে সুধিবই যিহেতু চবেই জানে আৰু তেওঁৰ বিৰুদ্ধে ক'ব মন নাই অপেন চিক্ৰেট সেইটো চবেই জানে তেখেতে কি কৰিলে যধে মনে যেতিয়া প্ৰাৰ্থিত্ববোৰ পঠালে মূলত এটা সংঘাত হ'ল অনুশাসন কমিটিৰ ডিচিপ্লিন কমিটিৰ চেয়াৰমেন ৰকিবুল হোছেন নিজেই আছিলে মই তেতিয়া এটা পোষ্ট দিছিলোঁ আপুনি চাব 2019 চনৰ জুন মাহৰ কথা এইটো আপুনি ছ'চিয়েল মিডিয়াত পাওঁ আপোনালোকৰ তাত বাতৰি হৈছিলে মই ক'লোঁ যে কংগ্ৰেছত বিজেপি এজেণ্ট ভৰি পৰিছে যাৰ বাবে কাৰো নাম কৰা নাই এতিয়া মোৰ ছ'চিয়েল মিডিয়া পেজত মই বিজেপিৰ এজেণ্ট কংগ্ৰেছত ভৰি পৰিছে বুলি কোৱাৰ লগে লগে ৰকিবুল হোছেনে ক্ষমতা মানে তেওঁৰ কংগ্ৰেছ দলত তেওঁৰ কি ক্ষমতা মই নক'লোঁ আপোনালোকে জানে তেওঁৰ মতেই চলে দলটো মোক মই নিখিল ভাৰত কংগ্ৰেছ কমিটিৰ সদস্য হৈ থকাৰ পাছতো কোনো ধৰণৰ নিয়ম নীতি নামানাকৈ মোক দলৰ পৰা নিলম্বন কৰিছে একেদিনাই কৰিছোঁ নিলম্বন মই আকৌ আদালতত গোচৰ কৰিছোঁ মানুহে কংগ্ৰেছ কৰিব পলাই আছে কংগ্ৰেছৰ পৰা পলাই বেলেগ বেলেগ দলত গৈছে মই আকৌ কংগ্ৰেছ কৰিব গোচৰ কৰিছোঁ খুব মানে কথাটো অলপ অদ নালাগে জানো গোচৰত মই জয়লাভ কৰিছোঁ জয়লাভ কৰাৰ পাছত মই দেখালোঁ যে আপোনালোক ৰং আছিলে মই ৰাইট আছিলোঁ মোৰ নিলম্বন অসাংবিধানিক আছিল এইটো আদালতে প্ৰমাণ কৰিলে কিন্তু অৰ্থাৎ আপুনি ক'ব খুজিছে আপুনি সত্যত থাকি প্ৰতিটো কথাই আপুনি প্ৰতিষ্ঠা কৰি গৈছে প্ৰমাণ কৰি গৈছে আমি সেই চেপ্টাৰটো গম পালোঁ আপুনি কংগ্ৰেছ কি পৰ্যায়ত কি পৰিৱেশত এৰিবলগীয়া হ'ল অসম জাতীয় পৰিষদলৈ আহিল 21ত আপুনি হাজো বিধানসভাত অৱতীৰ্ণ হ'ল আৰু তাৰ পিছৰ এই পৰ্যায় আজি আপুনি পদত্যাগ কৰিবলগীয়া এটা পৰ্যায় সেইটো মই কৈছোঁ তাৰপিছত মই মানে ভাবিলোঁ যে ৰাজনীতি আৰু নকৰোঁ কাৰণ মইতো আৰু বিজেপিত যাব নোৱাৰোঁ আৰু অসম গণ পৰিষদ বিজেপিৰে এটা মিত্ৰজোঁটত আছে আৰু বিকল্প ৰাজনীতি বুলি ক'লে তেতিয়া আৰু তেনেকুৱাতো নাইয়ে কোনো মই সিদ্ধান্ত ল'লোঁ যে মই ৰাজনীতি নকৰোঁ ৰাজনীতিটো এটা লিমিটলৈ কৰা যায় কিন্তু সমাজৰ কামটো মই কৰি আছো বিভিন্ন ধৰণৰ আপুনি কেৱল হাজো কেন্দ্ৰিক নহয় ডিব্ৰুগড় যেতিয়াই কোনোবা বিপদত পৰিছে তেওঁৰ ওচৰলৈ দৌৰি গৈছে তেনেকুৱা বাতৰি আমি পাওঁ ছ'চিয়েল মিডিয়াত গোটেই দিয়া আছে গতিকে তাৰপিছত মই বহি থাকিলোঁ বহি থকাৰ পিছত কি হ'ল হঠাৎ লুৰিণজ্যোতি গগৈৰ ফোন আহিল মোৰ তাত তেতিয়া লুৰিণজ্যোতি গগৈ সভাপতি হোৱাই নাই মানে মোৰ মানে জীৱনত মই এটা দেখিলোঁ মই যিমান পলাব চেষ্টা কৰোঁ মোক কিন্তু আকৌ সিমানে বিতৰকৈ টানি আনে যিটো আজি আপোনালোকে মানে দল ত্যাগ কৰিব লগা পৰিস্থিতিত আহিল লুৰিণজ্যোতি গগৈ মোক ফোন কৰি ক'লে যে এটা হেৰি হ'ল মই লুৰিণজ্যোতি গগৈ কৈছোঁ মোৰ লগত সম্পৰ্ক নাই তেনেকুৱা দেই কৈছে মই যিহেতু এটা ৰাজনৈতিক দলৰ যাম আপোনাৰ নিচিনা নেতাও আমাক লগত থাকিলে মোৰ সাহসটো বাঢ়িব লুৰিণজ্যোতি গগৈ ছাত্ৰ সন্থাত থকাৰ পৰা তেখেতৰ কৰ্মৰ প্ৰতি মই সঁচাকৈ আকৰ্ষিত হৈছিলোঁ তেখেতৰ লগত যদিও চিনাকি নাই মোৰ ফেচবুকত চাব তেখেতৰ জন্মদিনৰ তাৰিখত মই সদায় মোৰ ফেচবুকত ফটো দি তেওঁক মই ইউজ কৰোঁ অথচ তেওঁৰ লগত মোৰ চিনাকিয়ে নাই তেতিয়া এদিন দিল্লীৰ এয়াৰপৰ্টত লগ পাইছোঁ মই নিজে যাই মাত দিছোঁ যে ভাল লাগে দেই তোমাৰ হেৰিবিলাক তেনেকুৱা ধৰণৰ মানে সম্পৰ্ক নাই আৰু যিটো সঁচাটো সঁচা ক'ব লাগিব তেওঁৰ যেতিয়া মই প্ৰস্তাৱ পালোঁ তেতিয়া মই তেওঁক এটাই চৰ্ত দিলোঁ যে মই কৰিম জাতীয় পৰিষদ দল তেতিয়া দলটো গঠন হৈছিল লুৰিলে নেতৃত্ব লোৱা নাছিলে কিন্তু তুমি নেতৃত্ব ল'ব লাগিব কৈছে সেইটো নেতৃত্বৰ কথাটো এতিয়া অহা নাই কিন্তু খুব সম্ভৱ ময়ে ল'ব লগা হ'ব পাৰে আলোচনা চলিছে কিন্তু আপুনি আহিব লাগিব হ'ব
এতিয়া যেহেতু হেপেনিং এটা টপিক হৈ আছে যে বৰপেটা সমষ্টি য'ত আপুনি বিৰোধী ঐক্য মঞ্চৰ অসম জাতীয় পৰিষদ দল আছে কংগ্ৰেছৰ লগত ১৬টাকৈ দল বিৰোধী ঐক্য মঞ্চ গঠন কৰিছে বিৰোধী ঐক্য মঞ্চৰ প্ৰাৰ্থী চূড়ান্ত কৰাৰ পূৰ্বে আপুনি নিজৰ প্ৰাৰ্থিত্ব আগবঢ়াইছে মই মোৰ প্ৰাৰ্থিত্ব আপোনাৰ বৰপেটাৰ পৰা খেলিম বুলি হয় এইটো মই আজিৰ পৰা প্ৰায় ৬-৭ মাহ জাহাজৰ ছবিত খেলিম জাহাজৰ ছবিত তিনি ৬-৭ মাহ পূৰ্বে যেতিয়া মই জাতীয় পৰিষদ আছিলোঁ তেতিয়াই মই কৈছিলোঁ যে মই জাতীয় পৰিষদ দলত বা জাহাজৰ পৰা অকল বৰপেটাই নহয় ৪-৫টা সমষ্টিৰ নাম আহিছিলে তাৰপিছত বিৰোধী ঐক্য মঞ্চ গঠন তেতিয়াও হৈছিলে বিৰোধী ঐক্য মঞ্চততো কংগ্ৰেছেতো ১৪খনৰে এখন ঘোষণা কৰিছে ১৪টাৰে প্ৰাৰ্থিত্ব লৈছে তেখেতসকলে ১,০০,০০০ ফিজ লৈছিলে তেনেকৈ আমাৰ দলত কোনো ধৰণৰ এপ্লিকেশ্যনৰ ব্যৱস্থাই নকৰিলে তথাপি মই ঠিক আছে বিৰোধী ঐক্য মঞ্চ বিজেপিক পৰাজয় কৰিব লাগে তো মই লুৰিজিডিকক এদিন সুধিলোঁ যে মই বৰপেটা নিৰ্বাচন খেলিব ওলাইছোঁ কাৰণ বৰপেটা নিৰ্বাচন এইকাৰণে খেলিব ওলাইছোঁ মই যিটো সমষ্টিৰ পৰা প্ৰতিনিধিত্ব কৰি আছোঁ হাজো সমষ্টি সেই হাজো সমষ্টিটো এবাৰ বৰপেটা লোকসভাত অন্তৰ্ভুক্ত হৈছে প্ৰায় সমষ্টি পুনৰ নিৰ্ধাৰণ সমষ্টি পুনৰ নিৰ্ধাৰণৰ পিছত প্ৰায় ২,২৪,০০০ ভোটাৰ হাজোৰ পৰা গৈছে এতিয়া আপুনি যিগৰাকী ফণীভূষণ মনোৰঞ্জন তালুকদাৰৰ কথা ক'লে চি পি এমৰ যিগৰাকী বৰপেটাৰ প্ৰাৰ্থী আজি দুদিনমান আগতে সংবাদ মাধ্যমত প্ৰসংগটো অলপ বেলেগকৈ মই কথাটো কৈ দিওঁ যে কিয় দুলু আহমেদে বিচাৰিছে ৰাইজেও ভাল পাব বৰপেটাবাসী ৰাইজেও ভাল পাব তেখেত জ্যেষ্ঠ ব্যক্তি তেখেতে সংবাদ মাধ্যমৰ এটা শ্ব'ত ময়ো আছিলোঁ মোক মুকলিকৈ ক'লে তেওঁ ক'লে যে চি পি আই এমৰ প্ৰতিটো বিধান লোকসভা সমষ্টিত বিধানসভা নহয় মানে ১৪টা লোকসভা সমষ্টিত ৫০-৩০ৰ পৰা ৫০,০০০ নিজা ভোট আছে গতিকে মই সেইকাৰণে নিৰ্বাচন খেলিম এইটো মনোৰঞ্জন তালুকদাৰৰ অন্তৰ্গত ১০টা বিধানসভা নহয় অসমৰ ১৪টা লোকসভা সমষ্টিৰ প্ৰতিটো লোকসভা সমষ্টিত চি পি আই এমৰ ৫০,০০০ পৰা ৭০,০০০ ভোট আছে এইটো তেওঁৰ মন্তব্য লাগিলে মই দি দিম এটা লোকসভাত ৫০,০০০ পৰা ৭০ তেনেস্থলত মই বৰপেটাৰ লোকসভাৰ ১০টা বিধানসভাৰ হাজোৰ পৰা মই ৪৪,০০০ ভোট পাইছোঁ তে মই কিয় খেলিব নালাগে ২০২১ মোৰ এটা বিধানসভাতে ৪৪,০০০ ভোট আছে বাকী ৯টা মই বৰক্ষেত্ৰি টিহু নলবাৰী বঙাইগাঁও অভয়াপুৰী বৰপেটা সদৰ এইবিলাকতো মই কথা কোৱাই নাই এতিয়া সমষ্টি পুনৰ নিৰ্ধাৰণৰ পিছতো এতিয়া আগৰ আব্দুল খালেকৰ বৰপেটা হৈ থকা নাই ধুবুৰীত অন্তৰ্ভুক্ত হৈছে তেওঁৰ গৃহ সমষ্টি তেতিয়াহ'লে এতিয়া সমীকৰণটো কেনেকুৱা হ'ব এতিয়া সমীকৰণটো কৈ দিওঁ মোৰ বিসম্বাদটো ক'ৰ পৰা আৰম্ভ হৈছে আপোনাৰ এই প্ৰশ্নটোতে উত্তৰটো ওলাব মই যেতিয়াই লুৰিজিডিকক কৈছিলোঁ যে মই বৰপেটাত খেলিম তেতিয়া তেখেতে মোক এটা কথা স্পষ্টকৈ কৈছিলে যে বৰপেটাত এইবাৰ সমষ্টি পুনৰ নিৰ্ধাৰণ প্ৰক্ৰিয়াৰ পিছত অকণমান সংখ্যাগুৰু ভোট বাঢ়িছে মানে প্ৰায় ২,০০,০০০ সংখ্যাগুৰু ভোট বাঢ়িছে গতিকে আমি ইয়াতে এবাৰ এগৰাকী সংখ্যাগুৰু প্ৰাৰ্থী দিম মই কথাটোত একমত যদি সংখ্যাগুৰু প্ৰাৰ্থী বাঢ়িছে সংখ্যাগুৰু প্ৰাৰ্থী এটা দিব লাগে এইটো বিৰোধী ঐক্য মঞ্চৰ ফৰ্মুলা বুলি কৈছিল পিছত মই দেখিলোঁ বৰপেটাৰ যেতিয়া মই লিষ্টখন পালোঁ প্ৰায় ৮,০০,০০০ প্লাছ হৈ গ'ল সংখ্যালঘু ভোট আৰু ১১,০০,০০০ প্লাছ হৈ গ'ল সংখ্যাগুৰু ভোট মানে হিন্দু ভোটাৰ কিন্তু আপুনি পুলিঙৰ ক্ষেত্ৰত সদায় কি হৈ যায় সংখ্যাগুৰুটো কম হয় সংখ্যালঘুটো ভোট বেছি হয় পুলিঙৰ ক্ষেত্ৰত সমান হৈ যায় এইটো বাৰু নিৰ্বাচনৰ পিছৰ কথা কিন্তু যিহেতু সংখ্যাগুৰু ভোট বঢ়াৰ কাৰণে বিৰোধী ঐক্য মঞ্চে এটা হেৰি লৈছে যে আমি তাত সংখ্যাগুৰু প্ৰাৰ্থী দিম ঠিক তেনেকুৱা সেই একেটা ফৰ্মুলা নগাঁৱৰ ক্ষেত্ৰত কিয় প্ৰযোজ্য নহ'ল নগাঁও লোকসভা সমষ্টিত প্ৰায় ৪,০০,০০০ সংখ্যালঘু ভোট বাঢ়িছে এইবাৰ প্ৰায় ১১,১২,০০০ সংখ্যালঘু নহয় প্ৰায় ৪,০০,০০০ সংখ্যালঘুৰ মাজত নগাঁও সমষ্টিত সংখ্যালঘু ভোট ৩-৪,০০,০০০ ভোট বাঢ়িছে তাত এগৰাকী সংখ্যালঘু এতিয়া দুলু আহমেদে ক'লে দুলু আহমেদ মুছলিম দুলু আহমেদে ক'লে দাই লাগে কিন্তু এই ফৰ্মুলাটো বৰপেটাৰ ক্ষেত্ৰত বেলেগ নগাঁৱৰ ক্ষেত্ৰত বেলেগ এতিয়া যদি আপুনি কংগ্ৰেছক সোধে যে নগাঁৱত কিয় আপোনালোকে সংখ্যালঘু ভোট দিয়া থকাৰ পিছত তাত সংখ্যালঘু প্ৰাৰ্থী ইউ ডি এফেতো দিলেই প্ৰাৰ্থী এগৰাকী এই কামটো কংগ্ৰেছে কৰিব পাৰিলে হয় তেতিয়া তেখেতসকলে ধুনীয়াকৈ উত্তৰ দি দিব যে নহয় পদ্যুত বৰদলৈ স্থানীয় সাংসদ আছিলে কাৰণে তেখেতক আমি ছিটিং গেটিঙত প্ৰাৰ্থিত্বটো দিলোঁ ঠিক একেটাই ক্ষেত্ৰত আকৌ হালেকদাৰ ক্ষেত্ৰত কিয় নহ'ল হালেকদাৰটো স্থানীয় সাংসদ আছিলে হালেকদাৰ বৰপেটাত বিচাৰিছিলে ধুবুৰীত বিচাৰিছিলে আনকি খালেকদাৰ আব্দুল খালেক ডাঙৰীয়াৰ এইটো মন্তব্য আছিলে যে অসমৰ ১৪টা লোকসভা সমষ্টিত হাইকমাণ্ডে মোক য'তেই দিয়ক মই ততেই খেলিম এইটো আছিলে আবেদনত তেওঁ মেনশ্যন কৰা নাছিলে তাৰমানে কি তোমালোকক প্ৰাৰ্থিত্ব কৰ্তন কৰিবৰ কাৰণে মুছলিম হ'লে যথেষ্ট আৰু দিবৰ কাৰণে তোমালোকৰ কোনো নিয়ম নাই কথাটো তেনেকুৱা হোৱা নাই জানো এই কথাবিলাক তথাপি মই সহযোগ কৰি কৰি মই গৈ আছিলোঁ গৈ থকাৰ পিছত যেতিয়া মোৰ সংঘাতটো হ'ল যে
দলটো আমাৰ অসম জাতীয় পক্ষ মোৰ বহুত ত্যাগ আছে ইয়াত এই দলটো উঠাই নিয়াৰ ক্ষেত্ৰত মোৰ অৰিহণা আপোনালোকে নিশ্চয় জানে মই নকওঁ মোৰ নিজৰ প্ৰশংসা অসমৰ ৰাইজে দেখি আছে কিন্তু হঠাৎ যেতিয়া দেখিলোঁ যোৱা 7 তাৰিখে এখন পত্ৰ প্ৰেৰণ কৰিছে অসম জাতীয় পৰিষদ দলে দিল্লীলৈ মানে বিৰোধী ঐক্য মঞ্চৰ নেতৃত্ব লৈ আছে কংগ্ৰেছে বিগ ব্ৰাদাৰ এই নেতৃত্বলৈ এখন পত্ৰ প্ৰেৰণ কৰিছে যে অসম জাতীয় পৰিষদ দলে আনুষ্ঠানিকভাৱে আৰু ডিব্ৰুগড় আৰু গুৱাহাটীৰ প্ৰাৰ্থিত্ব বিচাৰিছে সেই পত্ৰখনত যেতিয়া গুৱাহাটীৰ কথাটো আহিল মোৰ অলপ সঁচাকৈ খং উঠিল আৰু মানে এটা ধৈৰ্যৰ সীমা থাকেতো এতিয়া গুৱাহাটী চিটটো যে বিচাৰিছে গুৱাহাটীৰ চিটটোৰ প্ৰাৰ্থীগৰাকী হ'ল কমল নয়ন চৌধুৰী আচ্ছা এগৰাকী জ্যেষ্ঠ অধিবক্তা তেখেত প্ৰাক্তন এডিশ্যনেল এডভকেট জেনেৰেল আছিলে তেখেতে যদি নিৰ্বাচন খেলে আজিলৈ সমষ্টিত ক'তো যাব পৰা নাই মই তেখেতৰ বিৰুদ্ধে কোৱা নাই নিৰ্বাচন খেলিলেতো সমষ্টিবোৰত যাব লাগিব প্ৰেক্টিকেল ফিল্ডত যিটো যাব লাগিব আজিলৈ তেওঁ যোৱা নাই কোনোদিন তেওঁ সভা এখনত কোৱা নাই যে তেওঁ নিৰ্বাচন খেলিব গুৱাহাটীৰ পৰা কালি মই মানি ললোঁ যে তেখেতৰ প্ৰাৰ্থিত্বটো বিৰোধী ঐক্য মঞ্চৰ পৰা পালেই যদি জয়লাভো কৰে তেখেতৰ উচ্চ ন্যায়ালয়ৰ ডাঙৰ ডাঙৰ কেছবোৰ বাদ দি তেখেতে ৰাইজৰ ওচৰত যাবনে সংগঠন কৰিবনে দলটো আগুৱাই নিব বা পৰাজয়লৈ সেই একেটাই কাম কৰিব নেকি এইটোতো কোনো নিয়ম নহ'ল আৰু সেই পত্ৰখন প্ৰেৰণ কৰাৰ আগতে কোনো ধৰণৰ আমাৰ পলিটিকেল এফেয়াৰ্ছ কমিটিৰ মিটিং হোৱা নাছিলে তেতিয়া মই যেতিয়া ক'লোঁ যে যদি বৰপেটাৰ নাম যাব পাৰে দুলু আহমেদে খেলিব দলে প্ৰাৰ্থিত্ব দিয়ক বা নিদিয়ক মোৰ ষ্টেটমেণ্টটো চাব যে দলে প্ৰাৰ্থিত্ব দিয়ক বা নিদিয়ক দুলু আহমেদে নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব গণ্ডগোলখন লাগিল আমাৰ ইমাৰ্জেঞ্চি মিটিং কল কৰিলে পলিটিকেল এফেয়াৰ্ছ কমিটি দ্বিতীয় দিনাই মই যাই তাত ক'লোঁ বিভিন্ন ধৰণৰ বিতৰ্ক হ'ল তাত সাংবাদিক এলাও নাছিলে লগতে আপুনি প্ৰতীকো এনাউন্স কৰিলে জাহাজৰ চীনত আৰু মই সেইদিনাখনে পলিটিকেল এফেয়াৰ্ছৰ মিটিঙতো কৈ আহিছোঁ কিন্তু কিন্তু এটা প্ৰশ্ন হয় যে জাহাজ আচলতে কাৰ দুলু আহমেদৰ নে লুৰিণজ্যোতি গগৈ জাহাজক লৈ কিন্তু টনা আজোৰা চলি আছে লুৰিণজ্যোতি গগৈ আৰু দুলু আহমেদৰ মই যি ধৰণে আপোনালোকক কৈ আছোঁ যে মই জাহাজৰ প্ৰতীকত নিৰ্বাচন খেলিম আজিলৈ লুৰিণজ্যোতি গগৈ কৈছে নেকি আপোনালোকক যে দুলু আহমেদে জাহাজৰ প্ৰতীকত খেলিব নোৱাৰে বুলি মইতো কম বাৰু লুৰিণজ্যোতি গগৈৰ ষ্টেটমেণ্ট আছে নেকি আপুনি ফোন মাৰি সোধক এতিয়া তেখেতকতো বিচাৰিব আজি গুৱাহাটীতে আছে আজি কিবা বিৰোধী ঐক্য আকৌ এখন হাই ভল্টেজ ড্ৰামা এখন আৰম্ভ হৈছে বিৰোধী ঐক্য মঞ্চত আজি হৈছে মই দেখিবলৈ পালোঁ আপোনালোকৰ News18 গতিকে যদি জাহাজৰ মালিক লুৰিণজ্যোতি গগৈ তেওঁ স্পষ্ট কৰক তেতিয়া মই আইনী জাননী দিম যে কেনেকুৱা জাহাজ হ'ল জাহাজটো অসম জাতীয় পৰিষদ দলৰ স্থায়ী প্ৰতীক নহয় জাহাজৰ মালিক লুৰিণজ্যোতি গগৈ নহয় গতিকে জাহাজৰ দাবীদাৰ বৰপেটাৰ প্ৰাৰ্থী দুলু আহমেদৰো তেওঁ দাবীদাৰ বুলি কৈছে গতিকে কোনে জাহাজ পায় তাৰ কাৰণে অপেক্ষা কৰিম আৰু কাৰ জাহাজত কোন কিমানে উঠে কিমান ভোটাৰে উঠে সেয়াও আমি জানিম এটা বিৰতি লৈ লৈছোঁ News18 অসম নৰ্থ ইষ্টৰ বিশেষ অনুষ্ঠান চাইকেল নহয় টিলিঙালৈ আপোনালোকক স্বাগতম জনাইছোঁ আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ যি গুৱাহাটী লোকসভা সমষ্টিৰ কি শোলমাৰী অঞ্চলত আহক আমি শোলমাৰী অঞ্চলৰ সাধাৰণ ভোটাৰৰ সৈতে কিছু কথা পাতোঁ সমাগত লোকসভা নিৰ্বাচন আৰু লোকসভা নিৰ্বাচনৰ পূৰ্বে News18 অসম নৰ্থ ইষ্টৰ বিশেষ অনুষ্ঠান চাইকেল নহয় টিলিঙা আৰু এই চাইকেল নহয় টিলিঙালৈ আমি আহি উপস্থিত হৈছোঁ যি গুৱাহাটী লোকসভা সমষ্টিৰ যি শোলমাৰীত আহক কিছু ইয়াত জনতা আছে সাধাৰণ জনতা কোনে কোনে কথা পাতিব বিচাৰিম খুৰা অকণমান ইলেকশ্যনটো আহি গ'ল কি বিচাৰি কেনেকুৱা ইলেকশ্যনত ইলেকশ্যনটো আমি এতিয়া কেণ্ডিডেটজনক আমি পইচা চিনাকি হ'লে ভাল আছিল তো চিনি ঠিক তেনেকুৱা মানে পোৱা নাই যে নহওক এখন আমাৰ কেণ্ডিডেটজন আমাৰ ৰাইজৰ কাম কৰা হ'ব লাগে ৰাইজৰ কাম কৰা হ'লে আমাৰ ৰাইজৰ উপকাৰ হ'ব সেইটোৱেই আৰু মোৰ কামত যোৱা 5 বছৰে কি উন্নয়ন কেনেকুৱা হৈছে আপোনালোকৰ এই অঞ্চলত যোৱা 5 বছৰত MP ইলেকশ্যনৰ আমাৰ সাংসদজনৰ কাম আমি ঠিক তেনেকুৱা দেখাই নাই এতিয়া যদি হয়তো কোনোবা জেগাত ছাইডত হৈছে সেইটো নাজানিলোঁ কিন্তু আমাৰ এইখিনি এৰিয়াত আমাৰ এই সাংসদৰ মানে কোনো ফাণ্ড বা কিবা এটা উন্নয়ন আমি কিন্তু ইমান দেখা নাপালোঁ এটাও দেখা নাপালোঁ এতিয়া কি বিচাৰে কেনেকুৱা সাংসদ লাগে আপোনালোকক এতিয়া সাংসদজন আমাৰ ৰাইজৰ লগত জড়িত হৈ ৰাইজৰ লগত থাকি ৰাইজৰ কাম কৰাটো হ'লে আমাৰ ভাল সেইটোৱেই মানে কামনা আৰু যিমানখিনি উন্নয়ন হ'ব লাগে উন্নয়নখিনি হোৱা নাছিল নেকি 5 বছৰত 5 বছৰত যিমানখিনি হ'ব লাগিছিল সেনেকুৱা আমি কিন্তু দেখা নাই উন্নয়ন ইমান উন্নয়নটো দেখা নাই আৰু এতিয়া উন্নয়ন লাগে
উন্নয়ন হওয়াটো ভাল, উন্নয়নটো আমি রাইজর কাম হব লাগে। আপনি দল নিবিচারে, প্রার্থী প্রার্থী ভাল হব লাগে? দল দলের লগত কোনো কথা নাই, দল দলের লগত থাকিলে মানে কেনে হব, মুঠতে আমার প্রার্থীজন কাম করা হব লাগে বা রাইজর কাম করা হব লাগে। কিন্তু দলের লগত থাকি খেলে দলের লগত ঘুরি ফুলে তো নহব, মুঠতে প্রার্থীজন আমার কাম করা হব লাগে, সেটাই আর। বিরতির পিছত পুনৰ স্বাগতম প্রিয় দর্শক। আমার নিউজ এইটিন অসম নর্থ ইষ্টৰ এয়া নির্বাচন বিশেষ অনুষ্ঠান, রাজনীতির আলেখ লেখ, নির্বাচনের আলেখ লেখলৈ পুনৰবাৰ আপোনাক স্বাগতম জানাইছো। আমার সৈতে আছে বরপেটার প্রার্থী দুলু আহমেদ। বিরতিলৈ যোৱাৰ পূৰ্বে আমি জাহাজৰ কথা পাতিলো, এতিয়া কথা হল যে আপুনি কৈছে যে হাজু সমষ্টিবাসী আপোনাৰ লগত আছে, আপুনি প্রতিটো নির্বাচনতে সেয়া প্রুফ কৰিছে, হয়নে? গতিকে তারেই আপুনি আত্মবিশ্বাসত এতিয়া বাকী যিকেইটা নটা সমষ্টি থাকিব বরপেটার অন্তর্গত, তাত যদি চোৱা হয় শাসক পক্ষৰ ছগৰাকী বিধায়ক আছে, বিরোধী পক্ষৰ চাৰিগৰাকী বিধায়ক আছে বিধানসভাত, গতিকে তেনেস্থলত আপোনাৰ কোট আছে আত্মবিশ্বাসটো কেনেদৰে? চাক, প্ৰত্যেক প্ৰাৰ্থীগৰাকীয়ে লোকসভাৰ ক্ষেত্ৰত কৈছো, মই নিজৰ নিজৰ সমষ্টিক লৈ কিন্তু সকলোৱে ডিপেণ্ড কৰে। এতিয়া মই হৈ গ'লো হাজুৰ পৰা, এতিয়া যেতিয়া নিৰ্বাচন হ'ব হাজু ৰাইজে বঙাইগাঁৱৰ ফণীভূষণ চৌধুৰী ডাঙৰীয়াক বিশ্বাস কৰিব নে সৰভোগৰ মনোৰঞ্জন তালুকদাৰক বিশ্বাস কৰিব? নিশ্চয় দুলু আহমেদক কৰিব। মই কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকীৰ কথা বাৰু নকওঁ, কংগ্ৰেছ প্ৰাৰ্থীগৰাকীৰ লৈ বিভিন্ন বিভিন্ন ধৰণৰ বিতৰ্ক হৈ আছে, বুদ্ধিজীৱীসকলে পত্ৰ প্ৰেৰণ কৰিছে এতিয়াও যে তেখেতৰ প্ৰাৰ্থীটোক প্ৰত্যাহাৰ কৰিব লাগে। সকলোৱে হয়তো গম পাইছে এইগৰাকী প্ৰাৰ্থী হৈ গ'ল মুখ্যমন্ত্ৰীৰ পক্ষপিত প্ৰাৰ্থী, মইটো কৈ আহিছোঁ, যাৰ কাৰণে ইমান দুৰ্বল প্ৰাৰ্থী পক্ষেপ কৰিছে, বাৰু সেই বিষয়টো মই নাযাওঁ, মুখ্যমন্ত্ৰীৰ পক্ষেপিত প্ৰাৰ্থী পক্ষেপিত সকলোৱে গম পাইছে এইটো। গতিকে এতিয়া কথা হ'ল যে হাজুৰ মানুহ যেনেকৈ মোক ভোট দিব, ঠিক তেনেকৈ বঙাইগাঁও ফণীভূষণ চৌধুৰী ডাঙৰীয়াক ভোট দিব। কিন্তু মই ফণীভূষণ চৌধুৰী ডাঙৰ যিটো কান্দা কাটা মই দেখিছোঁ, তেওঁক নালাগে, মই নেখেলোঁ, মোক জোৰ জবৰদস্তি দিছে, আনকি সমষ্টিবাসীয়ে বিৰোধিতা কৰিছে। গতিকে সেইটোৰ ফালৰ পৰা মোৰ এটা এডভান্টেজ আছে যে মই ক'ম যে ফণীদাক সন্মান দিব লাগে, ফণীদাই যিটো বিচাৰিছে মনৰ আশাটো পূৰণ কৰিব লাগে, মনৰ আশাটো তেওঁ সাংসদ হ'ব বিচৰা নাই, তেখেতে নেখেলিব বিচাৰিছে। আচ্ছা, সেইফালৰ পৰা ফণীভূষণ চৌধুৰী ডাঙৰীয়াই যদি বঙাইগাঁৱত অলপ ভোট পায় কিন্তু হাজুত তেখেতে ভোট নাপাব, কাৰণ তেখেত জ্যেষ্ঠ, তেখেতৰ বয়স হৈছে, তেখেতে নেখেলোঁ বুলি কৈছে, তাৰপিছত হাজু ৰাইজে যদি তেখেতক ভোট দি সাংসদ কৰি পঠিয়ায় কেতিয়াবাৰো বিচাৰি পাব বুলি আপুনি ভাবে নেকি? আচ্ছা, বিৰোধী ঐক্য মঞ্চ ইতিমধ্যেতো থানবান হৈ গ'ল, বিৰোধী ঐক্য মঞ্চ প্ৰতিটো দলৰ এতিয়া পাৰস্পৰিক যুদ্ধক্ষেত্ৰত পৰিণত হৈছে বৰপেটা সমষ্টিত। বিৰোধী ঐক্য মঞ্চৰ যিকেইটা দল আছে প্ৰায় প্ৰতিটো দলেই প্ৰাৰ্থী দিলে, আপুনিতো নিজাববীয়াকৈ প্ৰাৰ্থিত্ব ঘোষণাই কৰিছে বিৰোধী ঐক্য মঞ্চৰ সিদ্ধান্ত পূৰ্বে, এতিয়া যিটো মিক্সাৰ, এই মিক্সাৰটোৰ আচলতে কি হ'ব লাগিব? মই এটা কথা বুজি নাপালোঁ, বিৰোধী ঐক্য বিফল আপোনালোকেও কৈ আছে, কাৰণ 13+1 ফৰ্মুলা কেতিয়াও প্ৰযোজ্য নহয়। কিন্তু এটা কথা, বিৰোধী ঐক্য মঞ্চৰ সাধাৰণ সম্পাদক আছিল লুৰিণজ্যোতি গগৈ নিজে, আৰু সভাপতি আছিল ভূপেন বৰা, আৰু আগতে চাব প্ৰত্যেকটো সিদ্ধান্ত অসমত হোৱাৰ কথা আছিলে, কিন্তু গোটেই প্ৰক্ৰিয়াটো হাইজেক কৰি লৈ গ'ল দিল্লীলৈ। যেতিয়া দিল্লীলৈ লৈ যোৱাৰ পিছত 13+1 ফৰ্মুলাটো ডিক্লেয়াৰ হ'ল, লুৰিণজ্যোতি গগৈৰ দায়িত্ব আছিলে যে তেওঁ ক'ব লাগিছিল যে মূলখনো নালাগে, আপোনালোকে 14খনেই লৈ লওক, এই বাকী 15টা দলে যদি একলগ হৈ নিৰ্বাচন খেলিলে হয় অসমৰ ৰাইজে কংগ্ৰেছক আৰু প্ৰতাৰকৰ দল বুলি ক'লে হয়, আৰু লুৰিণজ্যোতি গগৈ হয়তো তেতিয়া একেবাৰে নিশ্চিত ডিব্ৰুগড়ত তেওঁ ভোট বেছিকৈ পালে হয়, কাৰণ কোনো কংগ্ৰেছে তেখেতক সহায় নকৰে। ঘাটোৱাৰৰ ষ্টেটমেণ্টটো কালি আপোনালোকৰ নিউজ18ত মই দেখিলোঁ, মুকলিকৈ সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া বুপুল ভোটত জয়লাভ হ'ব বুলি কৈ আছে। এতিয়া প্ৰতিদ্বন্দ্বিতা কাৰ কাৰ লগত হ'ব বুলি আপুনি ভাবিছে? কাৰণ CPIMৰো এটা ভিত্তি আছে তাত, কাৰণ 1991-1994 চনত দুবাৰকৈ উদ্ধৱ বৰ্মনে প্ৰতিনিধিত্ব কৰিছে বৰপেটাত, গতিকে কাৰ কাৰ মাজত আপুনিতো ক'লেই কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকীৰ কথা আপুনি ক'ব বিচৰা নাই, কাৰ কাৰ মাজত হ'ব প্ৰতিদ্বন্দ্বিতা? এতিয়া আপোনাক মই নিশ্চিত কওঁ, আজি আপুনি 20 মাৰ্চ মই আপোনাৰ লগত যিটো সাক্ষাৎকাৰ দিলোঁ, ফলাফল যিদিনা ঘোষণা হ'ব আপুনি মোক মাতিব, 1 মিনিট 5 মিনিটৰ কোনো হ'লেও মাতিব, লাগিলে মই ষ্টুডিঅ'তে যাম, তাত মই কৈ দিম আপোনাক যে আজিয়ে মই কৈ দিলোঁ, আজিৰ কথাটো আপুনি সেইদিনাখনে কম্পেয়াৰ কৰিব, বৰপেটা লোকসভা সমষ্টিত দুলু আহমেদ আৰু ফণীভূষণৰ মাজত তীব্ৰ প্ৰতিদ্বন্দ্বিতা হ'ব, তাত একেবাৰে নিশ্চিত থাকক। আচ্ছা, জয় পৰাজয়ত মই ইমান দম্বালি মৰাৰ কথা নকওঁ। এতিয়া এতিয়া কিমানটা দল আছে বুলি আপুনি ক'ব খোজে বিৰোধী ঐক্য মঞ্চত? কাৰণ অখিল গগৈ আছে, 16টা আছিলে, তাৰ মাজত যিহেতু এতিয়া আম আদমী পাৰ্টী, TMC, CPI সকলোৱে নিজাববীয়াকৈ প্ৰাৰ্থী প্ৰক্ষেপ কৰিছে বহুকেইটা সমষ্টিত, এতিয়া 26লৈ কেনেদৰে তেওঁলোকে বৰ্তাই ৰাখিব? মই আজি এটা কথা বুজি নাপালোঁ, প্ৰাৰ্থিত্বৰ ক্ষেত্ৰত কোনো সন্তুষ্ট হোৱা নাই, চবেই ওলাই ওলাই নিজাকৈ প্ৰাৰ্থিত্ব দিছে, আজি আকৌ তেখেতসকলে গোটেইবিলাক নেতৃত্ব একেলগে বহি আছে, আপুনি জনাইছে হাই ভল্টেজ ড্ৰামা, আজি হাই ভল্টেজ ড্ৰামা, মই এইটো ক'লোৱেই আপোনালোকৰ, দেশখনখন হাই ভল্টেজ ড্ৰামা অসমৰ ৰাইজক বুৰ্বক বনাই আছে,
আৰু যিসকলে তাতে কাক আপুনি প্ৰতাৰক বুলি ক'ব বিচাৰিব বিৰোধী ঐক্য মঞ্চ বিশ্বাসঘাতক কোন প্ৰতাৰক নেতৃত্ব কংগ্ৰেছে লৈছে হয় কংগ্ৰেছৰ নেতৃত্ব জিতেন্দ্ৰ সিং আছে হয় ভূপেন বৰা চেষ্টা কৰিছিলে মই ভাল গুণ বেয়া গুণ দুইটা ক'ব লাগিব যে বিৰোধী ঐক্য বাহাল থাকক জিতেন্দ্ৰ সিঙৰ দালালী টিকটৰ নামত পইচা আপোনালোকে এদিন বাতৰি কৰিছিলে যে দুলু আহমেদে ইমান ধৰণৰ মই মুকলিকৈ টুইট কৰিছিলোঁ মনোজ ধানৰে সেইদিনা প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে যে তেওঁক ধনৰ টোপ দিয়া হৈছে প্ৰাৰ্থিত্ব প্ৰত্যাহাৰ কৰিব লাগে গতিকে জিতেন্দ্ৰ সিঙে গোটেই অসমখন মই ক'লো নহয় বিজেপিৰ তেওঁ জিতেন্দ্ৰ সিং হ'ল বিজেপিৰ এজেণ্ট আপোনালোকে যদি ভালদৰে চাব যায় তেখেতৰ মাতৃ বিজেপিৰ সাংসদ আছিলে বিজেপিৰ সাংসদ মাতৃ আছিল তেওঁৰ পুত্ৰ হৈ গ'ল জিতেন্দ্ৰ সিং গতিকে বিজেপিৰটো অলপমান দুৰ্বলতা থাকিবই পীযুষ হাজৰিকা সভাপতি থাকোঁতে মই উপসভাপতি থাকোঁতে জিতেন্দ্ৰ সিং অসমৰ ইনচাৰ্জ আছিলে তেতিয়াৰ পৰাই সম্পৰ্ক মুখ্যমন্ত্ৰীৰ লগত তেতিয়াৰ পৰাই সম্পৰ্ক গতিকে সেই সম্পৰ্কটো এতিয়াও আছে আজি জিতেন্দ্ৰ সিং যেতিয়া দিল্লীৰ পৰা অসমত আহে তেওঁ এস্কৰ্ট পাইলট পায় তেখেতৰ তেনেকুৱা কি ডেজিগনেশ্যন আছে তেখেতে যে এস্কৰ্ট পাইলট পাব পীযুষ হাজৰিকাই যোগান ধৰে বা মুখ্যমন্ত্ৰীয়ে যোগান ধৰে আৰু সেইগৰাকী আকৌ কংগ্ৰেছৰ নেতা যাৰ বাবে কংগ্ৰেছৰ নেতাবোৰ দিনক দিনে বিক্ৰী হৈ গৈছে গৰু ছাগলীৰ নিচিনা দেখি আছে এইটো মই ক'লে বিতৰ্ক হ'ব কিন্তু সকলোতো গৈ আছে আজিও চাব কমলক্ষ গ'ল ৰূপজ্যোতি কুৰ্মী গ'ল সুশান্ত গ'ল গোটেইবোৰ গ'ল মই যেতিয়া কৈছিলোঁ এইসকল বিজেপিৰ এজেণ্ট বুলি তেতিয়া মোক দলৰ পৰা নিলম্বন কৰিলে সেইসকলে আকৌ এতিয়া বিজেপিত আচৰিত মই চিঠিখন আপোনাক দিম যিসকলে মোৰ বিৰুদ্ধে স্বাক্ষৰ কৰিছিলে যে দুলু আহমেদে ভুল কথা কৈছে কংগ্ৰেছত কোনো বিজেপিৰ এজেণ্ট নাই মই নিলম্বন হ'লোঁ তাত ৰূপজ্যোতি কুৰ্মীৰ স্বাক্ষৰ আছিলে অজন্তা নেগৰ স্বাক্ষৰ আছিলে কমলক্ষৰ স্বাক্ষৰ আছিলে সংখ্যালঘু বিধায়ক আপোনালোকে যিবিলাকৰ নাম কৈ থাকে যে বিক্ৰী হৈছে ফুট দিছে ৰাষ্ট্ৰপতি নিৰ্বাচনত ৰাজ্যসভা নিৰ্বাচনত গোটেই 17টা চহী 17টাৰ 10গৰাকী নে 7গৰাকী মুকলিকৈ বিজেপিত যোগদান কৰিলে আৰু বাকীখিনি মুখ্যমন্ত্ৰীৰ ঘৰত ৰাতি 2টা বজাত বহি থাকে বোলে মুখ্যমন্ত্ৰী কৈছে এদিন আহি কিনে মোৰ ঘৰত কেমেৰাটো ঘূৰাব গোটেইবিলাক বহি থাকে আপুনি পদত্যাগ কৰিলে এতিয়া আপোনাৰ ঠিকনা কি হ'ব মোৰ ঠিকনা মই কি ক'লোঁ যে দুলু আহমেদ ইমান তলৰ নেতা বুলি আপোনালোকে ভাবিছে নেকি যে অন্য দলৰ প্ৰস্তাৱ মোৰ তাত নাথাকিব বুলি 15টাকৈ দল আছে মই তেখেতসকলৰ ভাষাতে কওঁ যে আমি 16টাকৈ দলে বিৰোধী ঐক্য মঞ্চ কোনোবা এটা মঞ্চৰতো মোৰ ফালৰ পৰা প্ৰাৰ্থিত্বৰ অফাৰ থাকিব মোৰ কথা হ'ল যে মোৰ দল সলনি কৰাৰ কোনো মানসিকতা নাই কিন্তু মই এই দলতো নাথাকোঁ কাৰণ যিটো দল কংগ্ৰেছৰ ওচৰত বিক্ৰী হৈ গৈছে যিটো দলৰ সিদ্ধান্ত কংগ্ৰেছে লয় আজি আমাৰ মোৰ দলীয় প্ৰাৰ্থী যদি দুৰিণজ্যোতি গগৈ ইয়াতে কিন্তু কিন্তু আপুনি এইটো ৰাইজৰ সেৱা কৰি খুব ভাল পায় কাৰণ আৰু হাজোত যিহেতু আপুনি আপোনাৰ এটা ষ্ট্ৰং হোল্ড আছে হাজোবাসী ৰাইজে আপোনাক খুব বিচাৰে আপুনি সেইটো প্ৰতিটো নিৰ্বাচনত প্ৰুভ কৰিছে গৰীবৰ বন্ধু বুলি আপোনাক কয় দৰিদ্ৰৰ বন্ধু বুলি কয় দুৰ্গতজনৰ কাষত আপুনি থিয় হয় আপুনি কৈছে যে অকল হাজোতে নহয় তিনিচুকীয়াটো যায় আমি বাতৰি দেখিছোঁ তিনিচুকীয়াটো 6গৰাকী দুৰ্গত ছ'চিয়েল মিডিয়াত মুকলিকৈ দিয়া আছে এটা বস্তু ৰাইজে মোক ভাল পায় যে মই যদি ক্ষমতালোভী হ'লো হয় কেৱল মই হাজোত কাম কৰিলোঁ হয় মই ক্ষমতালোভী নহয় আজি হাজো সমষ্টিত এতিয়া ৰাজনীতি ভাল পায় এতিয়া কি ঠিকনা হ'ব মোৰ একো ঠিকনা নাই এতিয়া মোৰ এটাই ঠিকনা মই জাহাজৰ ছবিত প্ৰতিদ্বন্দ্বিতা কৰিম সেইটোৱে মোৰ ঠিকনা পিছৰটো ধৰি লওক ফলাফল যেতিয়া ঘোষণা হ'ব তাৰ পৰিস্থিতি চাই মেলি আপোনালোকক মই নিশ্চয় জনাম এতিয়া কথাটো হ'ল আপুনি যিটো কৈছে যে আপুনি বিভিন্ন জেগাত কাম কৰিছে মোৰ বিভিন্ন ধৰণৰ মই ক'লো মই কোনো ক্ষমতা কেন্দ্ৰিক মানে ক্ষমতালোভী ব্যক্তিয়ে নহয় যোৱা এই হেৰিৰ এই হাজো সমষ্টি ডিলিমিটেশ্যনতো এইটো অনুসূচিত জাতিৰ বাবে সংৰক্ষিত হ'ল যোৱা পৰহি মই লুণীজ্যোতি গগৈৰ এটা ষ্টেটমেণ্ট চাইছোঁ মোৰ প্ৰসংগত তেখেতে সুধিছে যে দুলু আহমেদে এইটো এইটো কৈছে কিবা এটা ক'লে তেখেতে কৈছে নহয় আমাৰ দলত মানে মুখ্যমন্ত্ৰী বা অন্য দলৰ পৰচনাতে বহুতে মানে এই ধৰণৰ কাৰ্য মোকে কৈছে ইতিমধ্যে তেতিয়া মই তেখেতক আপোনালোকৰ News18ৰ জৰিয়তেও মই সংবাদ মাধ্যমত কৈছোঁ আজিও কওঁ যে মোক সেইবিলাক কথা কৈ কিয় লাভ নাই যদি মুখ্যমন্ত্ৰীৰ লগত মোৰ ঘনিষ্ঠতা থাকিলে হয় মোৰ হাজো সমষ্টি SC নহ'ল হয় আৰু সেই হাজো সমষ্টিত আজি মই নিৰ্বাচন খেলিব নোৱাৰোঁ কিন্তু মই হাজো সমষ্টিটো সমানেই কাম কৰি আছোঁ চিত্ৰাংকন প্ৰতিযোগিতাত হাজো আৰু শুৱালকুছিৰ পৰা 40গৰাকী ছাত্ৰ ছাত্ৰীক মই দাৰ্জিলিঙলৈ লৈ গৈছোঁ দলৰ বেনাৰত লৈ গৈছোঁ বানপানীত গোটেই হাজো ডুব গৈ আছিলে মই 3 দিন কাৰেণ্ট নাছিলে মই গুৱাহাটীৰ পৰা নিজৰ ডিজি ছেটটো লৈ যাই মই তাতে চাৰ্জ কৰাৰ ব্যৱস্থা কৰিছিলোঁ মোৰ ঘৰটো তাত মই বানপানীৰ সাহায্য শিবিৰ বনাই দিছিলোঁ এইবিলাক ফটোৱে কথা ক'ব কিন্তু মইতো তাত নিৰ্বাচন খেলিব নোৱাৰোঁ গতিকে মই ক্ষমতাৰ কাৰণে মই ৰাইজৰ মাজত আছোঁ আৰু ৰাজনীতি কৰিব লাগে বুলি কথা আছে নেকি নকৰোঁ দৰকাৰ হ'লে কিন্তু ইমান লেতেৰা ৰাজনীতি ইমান মিছা কথা কৈ ৰাইজক প্ৰতাৰণা কৰা মোৰ নিচিনা মানুহে মই মানে এতিয়া মুখ্যমন্ত্ৰীয়ে কৈছে 13খন আসনত বিজেপি মিত্ৰগোষ্ঠী জয়ী হ'ব কি কয় আপুনি সেইটো সমীকৰণ চাওক সেইটো সমীকৰণ মই ইমান ডাঙৰ ৰাজনৈতিক নেতা নহয় যে মই সমীকৰণ দিব পাৰা মোৰ তেনেকুৱা হেৰি নাই আপোনালোকে বিৰোধী ঐক্য মঞ্চক সুধিব ভুলতে কেতিয়াবা 15খনো কৈ দিব চাব ইমান উৎসাহিত হৈ আছে
পোন্ধৰশলৈ কৰি দিব তাৰমানে কোনো সংগঠন নাই লখিমপুৰত এতিয়াও প্ৰাৰ্থী চূড়ান্ত কৰিব পৰা নাই হয়তো আজি চূড়ান্ত প্ৰথম পৰ্যায়ৰ নিৰ্বাচন ঘোষণা হ'ল আজিলৈ তেখেতসকলে এটা দাম দৰটো মিলা নাই সম্ভৱ কংগ্ৰেছতো চলেই দাম দৰ কিন্তু মই ক'লে দায় লাগে কিন্তু কমলক্ষত বিধায়ক হৈ থাকি ক'লে দায় নালাগে ডিব্ৰুগড়ত কি ভাবে লুৰিণজ্যোতি গগৈ এতিয়া মই যদি কওঁ বেয়া হ'ব বুলি আপোনালোকে ভাবিব ৰাইজে ভাবিব যে দুলু আহমেদে লুৰিণজ্যোতি গগৈক জয়লাভ কৰাটো বিচৰা নাই গতিকে মই উত্তৰটো যদি এনেকুৱা ধৰণৰ দিওঁ যিহেতু মই বৰপেটাত প্ৰতিনিধিত্ব কৰিম জয় পৰাজয়টো মই নাজানো সেইটো বৰপেটাবাসী ৰাইজৰ ওপৰত দিলোঁ মই যুৱ প্ৰজন্মক দিলোঁ লুৰিণজ্যোতি গগৈতকৈ দুলু আহমেদে 1% ভোট হ'লেও এটা ভোট হ'লেও বেছি পাব সেইটোতে আপুনি উত্তৰটো ওলাই লওক চেলেঞ্জ সেইটো মোক মাতিব লাগিব কিন্তু আপুনি ডিব্ৰুগড়ত লুৰিণজ্যোতি গগৈয়ে যিমান ভোট লাভ কৰিব তাতকৈ এটা হ'লেও বেছি ভোট বৰপেটাত তেওঁ লাভ 1% হ'লেও 1% এটা 1% শতাংশ হিচাপে ধৰিলে 1% যাওক আপুনি সংখ্যা হিচাপে ধৰিলে এটা হ'লেও বেছি এটা হ'লেও বেছি ভোট লাভ কৰিব পৰাজয়টো ৰাইজৰ ওপৰত চেলেঞ্জ দিছে দুলু আহমেদে লুৰিণজ্যোতি গগৈ গতিকে যথেষ্ট আকৰ্ষণীয় যুঁজ শেষত মই যদি ধুবুৰীৰ কথা কওঁ ৰকিবুল হুছেইনৰ প্ৰাৰ্থিত্বক লৈ কি ক'ব 3 লাখৰ ব্যৱধানত যদি হাৰিব নোৱাৰে ক'ব 5-10 হাজাৰ বেলেগ কথা ৰকিবুল যদি 3 লাখৰ ব্যৱধানত নাহে পৰাজয় নহয় আপোনালোকে জীৱনত মোৰ বাতৰি আৰু কভাৰেজ নকৰিব মোক নামাতিব আৰু মই নাযাওঁ 3 লাখ ক'ৰবাত 5-10 হাজাৰ ইফাল ইফাল হ'ব পাৰে পৰাজয়টো ৰকিবুল হুছেইনৰ নিশ্চিত গতিকে আপুনি 3 লাখ মাৰ্জিনটো ধৰি থ'ব পাৰে আৰু যদি বৰপেটাৰ বিগত নিৰ্বাচনৰ যিটো ভোট মাৰ্জিন চোৱা যায় বিশেষ এটা ভোট মাৰ্জিন নাছিল খুব বেছি ভোট কৰোঁ 1 লাখৰ ওপৰত আছিলে নেকি মই পাহৰিলোঁ ফিগাৰটো গতিকে এইবাৰ কেনেকুৱা ভোট শ্বেয়াৰিং হ'ব বুলি আপুনি আপুনি ক'লে ইতিমধ্যে ফণী ফুকন চৌধুৰী আৰু আপোনাৰ মাজত হ'ব টক্কৰ এতিয়া চাওক কথাবিলাক তাতে বৰপেটাত আৰু 3-2 গৰাকী মুছলিম প্ৰাৰ্থী প্ৰক্ষেপ কৰিছে দুটা দলৰ পৰা আচ্ছা সেইবোৰ প্ৰাৰ্থী খালী মুছলিম সমষ্টিবোৰত যাব য'ত মুছলিম ভোটাৰ আছে তাত যাই মানে বিভিন্ন ধৰণৰ কথা কয় ভোটাৰ সেই ভোটটো ডিভিজন কৰিব ডিভিজন কৰি বিজেপিক সহায় কৰিব এইটোতো স্পষ্ট যে টি এম চি এগৰাকী মুছলিম প্ৰাৰ্থী বৰপেটাত দিছে কোনো ধৰণৰ সংগঠন নাই একো সভা নাই হঠাৎ তাত এখন মিটিং প্ৰাৰ্থী ঘোষণা কৰিছে আৰু কোনোবা এটা আৰ পি পি নে কিবা দল এটা মই শুনা নাই মই আকৌ মুছলিম পাৰ্টি এতিয়া মই দিনে দিনে এইবিলাক চব মুখ্যমন্ত্ৰী কৰি আছে কাৰণ তেখেতৰ পাৰ্টীগৰাকী যেতিয়া কাণ্ড কাটা আৰম্ভ কৰিছে তেওঁ নিশ্চিত হোৱা নাই আৰু আটাইতকৈ ডাঙৰ কথাটো হৈ গ'ল এইটো খুব গুৰুত্বপূৰ্ণ কথা বিজেপিৰ ৰাজ্যিক সভাপতিগৰাকীয়ে মুকলিকৈ সংবাদ মাধ্যমত কৈছে বৰপেটা সমষ্টি আমাৰ ভাল হৈ গ'ল আমি 50-70 হাজাৰৰ ভিতৰত 50-80 হাজাৰ আমি জয়লাভ কৰিম তাৰমানে 80 হাজাৰৰ ওপৰত জয়লাভ নকৰে আৰু 80 হাজাৰৰ ভিতৰতে জয়লাভ কৰিব 20 লাখ ভোটাৰ থকা সমষ্টি এটা তেখেতসকলৰ উদ্যোগ মানে মানে হায়েষ্ট হৈ গ'ল 80 হাজাৰ মই তেতিয়া সংবাদ মাধ্যমক কৈছোঁ মই প্ৰচাৰত নামাই নাই আৰু মই নামাৰ পাছত যদি ফণীদাই যদি কিবাকৈ দুখন সভাত কান্দাকাটি কৰি দিয়ে সেই 80 হাজাৰটো আপুনি চাব যে দুলু আহমেদৰ পিছত ঘূৰি আহিব একেবাৰে নিশ্চিত মইতো সেইটোতে এটেক কৰিম আচ্ছা আমি অনুষ্ঠান সামৰিম আহমেদ ডাঙৰীয়া শেষত এটা চমু প্ৰশ্ন যে বিজেপিলৈ যাব বুলি কোনোখানাকৈ ওলাই থাকে আপুনি কি ক'ব বিজেপিলৈ যদি যাব লগা থাকিলে মই যেতিয়া কংগ্ৰেছ ত্যাগ কৰিছিলোঁ সেইখিনি সময়তে গ'লোঁ মই কাৰণ 24ৰ পিছত 26 আহি আছে 26ৰ প্ৰেক্ষাপটটো আপুনি এই মুহূৰ্তত ক'ব নোৱাৰে লোকসভাটো যাব দিয়ক মই যদি জয়লাভ কৰিব পাৰোঁ জয়লাভ কৰাৰ পিছততো মই ৰাইজৰ হৈ কাম কৰিব লাগিব তাতে মোক দল নালাগে আৰু তেতিয়া তেতিয়া মই জয়লাভ কৰিলেতো দুলু আহমেদ নিজে এটা দল হৈ যাব বুলি ভাবক গতিকে তাৰ আৰু যদি ভাবে যে আপোনালোকে যে কিবা এটা দল সলনি কৰিব কি কৰিব সেইটো এই মুহূৰ্তত কোৱা কঠিন কিন্তু আপুনি এটা কথা নিশ্চিত থাকক এই লোকসভা নিৰ্বাচনত জাহাজৰ ছবিতে খেলিব সেইটো এটা মোৰ প্ৰত্যাহ্বান আৰু মই আকৌ কৈছোঁ এটা ভোট বা 1% ভোট হ'লেও মই লুৰিণজ্যোতি গগৈতকৈ বেছি পাম সেইটো মই নিজৰ স্থিতিত অটল হৈ আছে ইফাল সিফাল হ'লেও পৃথিৱী কঁপি গ'লেও দুলু আহমেদে বৰপেটাত নিৰ্বাচনত অৱতীৰ্ণ হ'বই অভিনন্দন জনাইছোঁ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আহমেদ ডাঙৰীয়া এইখিনি সময় দিলে আৰু প্ৰিয় দৰ্শক ইয়াৰে সৈতে আমি আমাৰ এই অনুষ্ঠানৰ পৰা বিদায় লৈছোঁ আৰু এনেদৰে এতিয়া আকৰ্ষণীয় হৈ উঠিছে 24ৰ নিৰ্বাচনী ৰণ